সালমান খানক ধন দাবি করা হৈছিল 5 কোটি টাকা ধন দাবি করা হৈছিল আৰু লৰেন্স বিজনৰ হৈতে বিষয় নিষ্পত্তি কৰিবৰ বাবে আৰু বিষয় নিষ্পত্তি কৰিবৰ বাবে আছতে 5 কোটি টাকা ধন দাবি করা হৈছিল আৰু হেই এতিয়া গ্যাংস্টাৰ সদস্য আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষী জারফণ্ডৰ জামছেদপুৰৰ পৰা এজনক আটক কৰিবলৈ সক্ষম হৈছে আমি লৈছোঁ মুঠৰ বিশেষ খবৰ আৰু দেখিলে পোৱা গৈছে 5 কোটি টাকা ধন দাবি করা হৈছিল আৰু 5 কোটি টাকা সালমান খানৰ ধন দাবি কৰিছিল আৰু লগতে যাতে লৰেন্স বিজনৰ হৈতে বিষয় নিষ্পত্তি কৰিবৰ বাবে আছতে 5 কোটি টকা দিব লাগে বুলি এক বিশেষ দাবী বিশেষ বাৰ্তা প্ৰেৰণ কৰা হৈছিল আৰু তাৰ পিছত এক বিশেষ ভাবুকি প্ৰদান কৰা হৈছিল তাৰে পাছতে দেখিবলৈ পোৱা গৈছে আৰক্ষী তৎপৰ হৈ উঠিছিল আৰু আৰক্ষী তৎপৰ হোৱাৰ পাছতে সম্প্ৰতি আৰক্ষীয়ে এজনক আটক কৰিবলৈ সক্ষম হৈছে আৰু 5 কোটিৰ ভাবুকি প্ৰদান কৰা হৈছিল সলমান খানক আৰু বিগত সপ্তাহত মুম্বাই যানবাহন আৰক্ষীৰ হোৱাটছএপ হেল্পলাইনত অভিনেতাজনক 5 কোটি টকা ধন দাবি কৰিছিল আৰু সেই ধন দাবীৰ ভাবুকি বাৰ্তা আহিছিল আৰু তাৰে পাছতে আৰক্ষীয়ে গোচৰ সন্দৰ্ভত ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰিছিল আৰু সমগ্ৰ ঘটনাটো সমগ্ৰ বিষয়টো আচলতে তদন্ত আৰম্ভ কৰিছিল আৰু তাৰে পাছতে সম্পত্তি আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু ধন দাবী কৰা গেংষ্টাৰৰ সদস্য এজনক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু ভাবুকিৰ বাৰ্তাৰ সৈতে জড়িত এজনক সম্পত্তি আৰক্ষীয়ে ঝাৰখণ্ডৰ জামছেদপুৰৰ পৰা আটক কৰিবলৈ সক্ষম হৈছে আৰু লগতে এইদৰে এতিয়া राष्ट्रीय संबद माध्यम यह तथ्य प्रकाश हुआ पर 5 कोटी टकर धन दबी भाबुक बार्ता आसते प्रदान अभिनेता बाबा सिद्दीकी हत्यार पाते निरापत्ताहीनत भुगिसे जन सलमान खान निरापत्ताहीनत भुगिसे और एकदर ए मृत्यु भय सलमान खान खेदि पड़े पुनः 5 कोटी टकर धन दबी और भाबुक बार्ता प्रेरण कर भाबुक बार्त कहते लरेन्स विष्णुर सहित विषय निष्पत्ति विचार तेहले 5 कोटी टका दु लगे और जदि निदे तेहले বাবা সিদ্দিকীতকৈ বেয়া ভাগ্যৰ আচলতে সন্মুখীন হ'ব লাগিব সলমান খান আৰু এইদৰে আচলতে ভাবুকি বাৰ্তা প্ৰেৰণ কৰা হৈছিল আৰু তাৰে পাছতে কিন্তু তৎপৰ হৈ পৰিছিল মুম্বাই আৰক্ষী তৎপৰ হৈ পৰিছিল আৰু তৎপৰ হৈ সম্প্ৰতি আৰক্ষী এজনক আটক কৰিবলৈ সক্ষম হৈছে এই ভাবুকি বাৰ্তাৰ সৈতে জড়িত এজনক আৰক্ষীয়ে জামছেদপুৰৰ পৰা আটক কৰিবলৈ সক্ষম হৈছে এইবোৰলৈ কৈছোঁ এইবোৰৰ এক গুৰুত্বপূৰ্ণ খবৰ পুনৰ 5 কোটি টকাৰ ধন দাবী কৰি আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে এজনক আৰু লগতে মুম্বাই আৰক্ষী এজনক আটক কৰিবলৈ সক্ষম হৈছে বাবা সিদ্দিকীৰ মৃত্যুৰ পাছতে আৰু বাবা সিদ্দিকীক হত্যা কৰা হৈছিল তিনি আটাই বাবা সিদ্দিকীক গুলিয়াই হত্যা কৰিছিল আৰু তাৰে পাছতে দেখিবলৈ পোৱা গৈছিল মৃত্যুৰ ভয়ে বাবা সলমান খানক খেদি পৰিছিল আৰু সলমান খানকো ভাবুকি প্ৰদান কৰা হৈছিল আৰু সলমান খানৰ নিৰাপত্তা বৃদ্ধি কৰি দিয়া হৈছিল পূৰ্বতকৈ নিৰাপত্তা বৃদ্ধি কৰিছিল গেলেক্সি এপাৰ্টমেণ্টৰ বাহিৰে ভিতৰে আছে নিৰাপত্তা ৰক্ষী পূৰ্বতকৈ অধিক বৃদ্ধি কৰি দিয়া হৈছিল কিন্তু তাৰ পাছতে যেন এতিয়া মৃত্যুৰ ভয়ে সলমান খানক অভিনেতাগৰাকীক এতিয়া খেদি পৰিছে এসপ্তাহ বিগত এসপ্তাহত আচলতে বিগত সপ্তাহত আচলতে বিশেষ এটা বাৰ্তা আহিছিল বিশেষ এটা ভাবুকি বাৰ্তা প্ৰেৰণ কৰা হৈছিল সলমান খানলৈ আচলতে হোৱাটছএপ মুম্বাই যানবাহন আৰক্ষীৰ হোৱাটছএপ হেল্পলাইনত অভিনেতাজনৰ 5 কোটি টকা ধন দাবীৰ বিশেষ বাৰ্তা প্ৰেৰণ কৰা হৈছিল আৰু সেই বাৰ্তাৰ পাছতে কিন্তু আৰক্ষী তৎপৰ হৈ পৰিছিল আৰু সম্প্ৰতি এই বাৰ্তাৰ সৈতে জড়িত এজনক আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে পুনৰলৈ কৈছো যে লৰেন্স বিষ্ণুৰ সৈতে যদি বিষয়টো নিষ্পত্তি কৰিব বিচাৰে তেনেহলে বা জীয়াই থাকিব বিচাৰে তেনেহলে আচলতে 5 কোটি টকা দিব লাগে আৰু যদিহে নিদিয়ে তেনেহলে এন চি পি নেতাগৰাকীৰ সৈতে অৰ্থাৎ বাবা সিদ্দিকীকৈও আচলতে বেয়া ভাগ্যৰ বেয়া ভাগ্যৰ সন্মুখীন হব সলমান খান আৰু এইদৰে আচলতে ভাবুকি প্ৰদান কৰা হৈছিল আৰু তাৰে পাছতে সম্প্ৰতি মুম্বাই আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে এজনক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330